बदरुद्दीन आजमल कलगेसियाले গৈছিল কালি কলগেসিয়াটো আজমল ফাউন্ডেশ্যনৰ আজমল ফৰ্টি এটা খোলাৰ চিন্তা কৰিছিল। তাত এইদৰে আজমলে প্ৰাৰ্থনা কৰে। আজমলৰ কাষত চাওক বহি আছে শ্বেৰমান আলী। শ্বেৰমান আলী কংগ্ৰেছৰ নিলম্বিত বিধায়ক, আজিও আজমলৰ ঘৰলৈ গৈছিল শ্বেৰমান আলী। এই গোটেই কাহিনী আচলতে ট্ৰেজিক নায়কজন হৈছে এটা শ্বেৰমান। শ্বেৰমানৰ সপোন আছিল এ আই ডি এফৰ হৈ বঙাই তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিব বৰপেটা সমষ্টিৰ পৰা, কিন্তু এতিয়া বৰপেটা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিলেও বেয়াকৈ হাৰিব। কিন্তু বৰপেটা সমষ্টিত এতিয়া শ্বেৰমানৰ সেই তথাকথিত মিয়া, যাক মিয়া মুছলমান মিয়া ৰাজনীতি কৰি আছিল, মিয়া মুছলমানৰ এতিয়া সংখ্যাগৰিষ্ঠতা নাই। গতিকে শ্বেৰমানে প্ৰতিদ্বন্দ্বিতা কৰিবলগীয়া হ'লে ধুবুৰীলৈ যাব লাগিব, আজমলৰ জেগাত খেলিব লাগিব। শ্বেৰমানৰ দুৰ্ভাগ্য এয়া, যি শ্বেৰমানে মিয়াৰ পোচাক পিন্ধি মিয়াৰ মিউজিয়াম স্থাপন কৰিবলৈ গৈছিল, আটাইতকৈ ক্ষতিগ্ৰস্ত হৈছে শ্বেৰমান। এতিয়া আজমলৰ কাষত বহি আজমল ফাউণ্ডেশ্যনত অংশগ্ৰহণ কৰি এইদৰে আল্লাৰ দোৱা মানি লৈছে তেওঁলোকে। পৰৱৰ্তী সময়ত বদৰুদ্দিন আজমলে সেই সভাত এখন সভাত অংশগ্ৰহণ কৰি কয় যে আজমল ফাউণ্ডেশ্যনৰ ফলাফল খুবেই ভাল আছিল। হয়, আমিও স্বীকাৰ কৰিছোঁ, আমি তাৰ বাবে আজমল ফাউণ্ডেশ্যনক ধন্যবাদ জ্ঞাপন কৰিছোঁ। বহু ধৰ্মীয় সংখ্যালঘু ছাত্ৰ ছাত্ৰীক এবাৰ চিকিৎসা বিদ্যাত পঢ়িবলৈ সুযোগ দিলে, কিন্তু চৰকাৰে তাত বাধা প্ৰয়োগ কৰিছে বুলি আজমলে আজি পুনৰ ক'লে। তারিফ করব লাগিছিল, প্রশংসা করব লাগিছিল। দুঃখ কথা আপনার দেখি আছে, আজি তিন চার দিনের ভিতর এই সুপার ফোর্টি 315 স্টুডেন্টে পড়ার পিছত এই সরকারে যে হিসাবে বিরোধিতা করা এই প্রজেক্টটি শেষ করার বুঝা যায়। এইসকলের ভিতর এডুকেশনের কোনো মর্যাদা নেই, খালি পলিটিক্সই পলিটিক্স আছে, খালি পলিটিক্স করে কি মানুষ বাঁচতে ভয় খাই আছে। আজমলে আছে অসমে, আমি অসমের কি মাটি লৈ যাম, মাটি তো লই যামি, অসমত জন্ম লৈছো, মরিম অসমত, মাটি দিয়া হবো মাটি অসমত, আমি উঠিম কাম তাতে, আমার কোনে হরাব পারিব, আমি অসমের মানুষ, অসমৰ কাৰণে আমি কি কৰি গৈছোঁ, অসমীয়া জাতিৰ কাৰণে আমি কি কৰি গৈছোঁ, সেইটো হ'ব লক্ষ্য যে আমি আমাৰ পাকাজা এটা চেণ্টাৰ আছে য'ত আমি কেৰিয়াৰ গাইডেন্স আমি কৰোঁ চেণ্টাৰ। আৰু আপোনালোকে জানি এইটো বুজি হ'ব, এতিয়া আমি লুকাম, অহা দিনত আমি কোনো যদি এচিভমেণ্ট এডুকেশ্যনৰ মেৰিটত কৰোঁ আমি লুকাম, এইটো মিডিয়াত আমি নিদিওঁ, চুপচাপ থাকিম, এনে চৰকাৰে কি কৰিব। আজমল ফাউণ্ডেশ্যনৰ ফালৰ পৰা ধৰ্মীয় সংখ্যালঘুৰ ছাত্ৰ ছাত্ৰীয়ে মেডিকেলত এবাৰ ভাল ফলাফল দেখুৱাৰ বাবে অসন্তুষ্টি ব্যক্ত কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। হিমন্ত বিশ্ব শৰ্মাই নিবিচাৰে যে মুছলমান ছাত্ৰ ছাত্ৰীয়ে ভাল ফলাফল দেখুৱাওক। গোগামুখৰ জনসম্পৰ্কৰক্ষী অভিযানত অংশগ্ৰহণ কৰি মুখ্যমন্ত্ৰীৰ বক্তব্যৰ পৰা এনেধৰণে আমি কৰিব পাৰিম। মই শোণিতপুৰ আৰু বিশ্বনাথত আছিলোঁ, 6খনকৈ নতুন চাহ বাগিচা অঞ্চলৰ হাইস্কুল আমি ৰাইজৰ কাৰণে উৎসৰ্গা কৰিছিলোঁ। তেতিয়া সেই সভাত মই কৈছিলোঁ যে এতিয়া আমাৰ অসমখন পৰিৱৰ্তন কৰিবৰ হ'ল। কেইদিনমান আগতে আপোনালোকে দেখিছে যে আজমল ফাউণ্ডেশ্যনে মেডিকেলৰ পৰীক্ষা পাতিলে, ইঞ্জিনিয়াৰিঙৰ পৰীক্ষা পাতিছে, প্ৰায় 250 ল'ৰা ছোৱালী পৰীক্ষাত পাছ কৰিছে। যদি এনেকৈ থাকে আমি অসমৰ মেডিকেল ইঞ্জিনিয়াৰিং ছিটবিলাক আমাৰ কোনে লৈ যাব, আজমলৰ মানুহে লৈ যাব, আমাৰ আপত্তি নাই। পঢ়ি শুনি লৈ গ'লে 20-30% লৈ যাওক, কিন্তু গোটেইবোৰ লৈ গ'লেতো মনত দুখ লাগিব নহয়, মনত দুখ লাগিলে উপায় নাই। খিলঞ্জীয়াই যদি ভালকৈ নপঢ়ে আৰু কেৱল যদি হিন্দু মুছলমানৰ ৰাজনীতি চলি থাকে, যদি ইয়াক লৈ চলি থাকে, তেনেহ'লে হয়তো এনেকৈ মনত দুখ লাগিলেও অদূৰ ভৱিষ্যতে আজমল ফাউণ্ডেশ্যনৰ ছাত্ৰ ছাত্ৰীয়ে ভাল ফলাফল দেখুৱাবলৈ সক্ষম হ'ব।